লৈ আজি সমগ্র দেশতে বন্ধৰ কাৰ্যসূচী পালন কৰা হল আজি দেশৰ বিভিন্ন প্ৰান্তত সংৰক্ষণক লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হল আৰু বিভিন্ন প্ৰান্তত সংঘটিত হল কেতবোৰ বিক্ষিপ্ত ঘটনা সংৰক্ষণক লৈ আজি দলিত সম্প্ৰদায়ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে উচ্চতম ন্যায়ালয়ৰ যি ৰায় সেই ৰায়ৰ ক্ষেত্ৰত পুনৰ বিবেচনা কৰিবলৈ তেওঁলোকে আহ্বান জনায় আৰু ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বিভিন্ন দল সংগঠনে সংসদত এক আইন প্ৰণয়ন কৰি এই সংৰক্ষণ বাতিল কৰিবলৈ আহ্বান জনাইছে বিভিন্ন দল সংগঠনে আজিৰ এই প্ৰতিবাদী কাৰ্যসূচী বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰিছে বিহাৰ আৰু ৰাজস্থানত আজিয়ে বন্ধৰ প্ৰভাৱ পৰা নাই অসম পাঞ্জাব আৰু হাৰিয়ানাত কিন্তু প্ৰান্তে প্ৰান্তে বিভিন্ন যি প্ৰতিবাদী সমদল তেওঁলোকে বাহিৰ কৰিছিল সেই সমদলত আৰক্ষীয়ে লাঠিচালনা কৰিবলৈ বাধ্য হয় যিটো যথেষ্ট এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল ঠায়ে ঠায়ে পথ অৱৰোধ ৰেলপথ অৱৰোধ কাৰ্যসূচী অব্যাহত থাকে আৰু এক জংগী আন্দোলনৰ কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে আৰু লগতে এই আইন যাতে প্ৰণয়ন কৰি এই সংৰক্ষণ বাতিল কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে উচ্চতম ন্যায়ালয়লৈ আজিয়ে ভাৰত বন্ধৰ কাৰ্যসূচীত যাতে কোনো বিক্ষিপ্ত ঘটনা সংঘটিত নহয় তাৰ বাবে কঠোৰ দৃষ্টি ৰাখে প্ৰশাসনে আৰু এগৰাকী বিষয়াইও কৰ্তব্যৰত অৱস্থাতেই প্ৰহিত হ'বলগীয়া ঘটনাও সংঘটিত হ'ল সংৰক্ষণক লৈ আজি সমগ্র দেশতে বন্ধৰ কাৰ্যসূচী পালন কৰা হল আজি দেশৰ বিভিন্ন প্ৰান্তত সংৰক্ষণক লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হল আৰু বিভিন্ন প্ৰান্তত সংঘটিত হল কেতবোৰ বিক্ষিপ্ত ঘটনা সংৰক্ষণক লৈ আজি দলিত সম্প্ৰদায়ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে উচ্চতম ন্যায়ালয়ৰ যি ৰায় সেই ৰায়ৰ ক্ষেত্ৰত পুনৰ বিবেচনা কৰিবলৈ তেওঁলোকে আহ্বান জনায় আৰু ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বিভিন্ন দল সংগঠনে সংসদত এক আইন প্ৰণয়ন কৰি এই সংৰক্ষণ বাতিল কৰিবলৈ আহ্বান জনাইছে বিভিন্ন দল সংগঠনে আজিৰ এই প্ৰতিবাদী কাৰ্যসূচী বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰিছে বিহাৰ আৰু ৰাজস্থানত আজিয়ে বন্ধৰ প্ৰভাৱ পৰা নাই অসম পাঞ্জাব আৰু হাৰিয়ানাত কিন্তু প্ৰান্তে প্ৰান্তে বিভিন্ন যি প্ৰতিবাদী সমদল তেওঁলোকে বাহিৰ কৰিছিল সেই সমদলত আৰক্ষীয়ে লাঠিচালনা কৰিবলৈ বাধ্য হয় যিটো যথেষ্ট এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল ঠায়ে ঠায়ে পথ অৱৰোধ ৰেলপথ অৱৰোধ কাৰ্যসূচী অব্যাহত থাকে আৰু এক জংগী আন্দোলনৰ কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিছে আৰু লগতে এই আইন যাতে প্ৰণয়ন কৰি এই সংৰক্ষণ বাতিল কৰিবলৈ তেওঁলোকে আহ্বান জনাইছে উচ্চতম ন্যায়ালয়লৈ আজিয়ে ভাৰত বন্ধৰ কাৰ্যসূচীত যাতে কোনো বিক্ষিপ্ত ঘটনা সংঘটিত নহয় তাৰ বাবে কঠোৰ দৃষ্টি ৰাখে প্ৰশাসনে আৰু এগৰাকী বিষয়াইও কৰ্তব্যৰত অৱস্থাতেই প্ৰহিত হ'বলগীয়া ঘটনাও সংঘটিত হ'ল